খলিয়াই সেইকাৰণে এইবিলাক চালিয়া নাপায়। হেৰৌ চকুৱে মুখে লগা হলে কি হল? হেৰৌ বছৰত এদিনহে ঐ কি হল? বিপদ হবলে এখন টেকে প্ৰয়োজন হা? তোৰ দোকানৰ বিক্ৰী হোৱাটোতো তই বিচাৰিবি। কথা শুনিছ তা? বস্তু কেইপদ হেৰৌ ইমান ৰমক জমককৈ কোন ফালে বা গমন? দেৱালী স্পেচিয়েল ভাস্কৰে মাতিছে, ভাস্কৰহঁতৰ ঘৰৰ পৰা। অ চাকি বন্তি জ্বলাবৰ কাৰণে চাগে। জয় মা কালী। অ হয় চকাই হা, ই চালিয়াই কি ললে? অ এপেকেট ফুলজাৰি আৰু এটা চুইট হাৰ্ট। চুইট হাৰ্ট? অ কি চুইট হাৰ্ট? হাই কেডাল হেৰৌ, কেতিয়াবা ব্যৱহাৰ কৰিলেহে গম পাবি। হেৰৌ চেণ্টা বটা। অ কথাৰ গুৰি কৰবা। ধুনীয়া গুণাইছে ন? সঁচাই ইমান ধুনীয়া গুণাইছে। তোলৈ এবটল চুইটহাৰ্ট লৈ আহিছো। ঘেটেকা তইহে, ভয় খাই গ'লো পাই। ধেত ৰ ৰ, ভয় নাখাবি। এয়া ফুলজাৰি আৰু এয়া চেণ্টৰ বটল কালো মোলৈ আনিছ? তোলৈ নানিনো, মই কালৈ আনিম। কচোন, মই যে তোক ইমান ভাল পাওঁ। নহয় মানে চুইট হাৰ্টৰ গোন্ধটো ইমান ভাল পাওঁ। মোলৈ এইবোৰ আনিবলৈ কিনো দৰকাৰ পৰিল তোৰ? তাকেইতো, একে এষাৰতে ক'ব নোৱাৰি। কাইলৈ কলঙৰ পাৰলৈ আহিবি, তাতেই ক'ম। কি কলৈ যাব লাগে? মই নোৱাৰো দেই। অহ আহিবি না প্লিজ, তেতিয়াহে মনৰ কথাবোৰ খুলি ক'ব পাৰিম। অ দাদা, মোক লগ পাবলৈ চুইট হাৰ্ট আহিছে। ভাস্কৰ খালি ঘৰতে সোমাই থাক, বল অলপ ওলাই যাওঁ। কলৈ নাযাওঁ? আকৌ সুধিছ কলৈ নোযাওঁ? হেৰৌ কেইদিনমানৰ পৰা দেখি আছো তোৰ মুডটো একেবাৰে বেয়া, বল চাৰিআলিফালে ওলাই যাওঁ। বল যাওঁ যদি বল। অঁ বল বল। জুপি কাইলৈ চেণ্টটো লগাবি। তই সঁচাই আহিলি? নহয় মই ভূত। ধেতেৰি ধেতেৰি, ধেমালি নকৰ না, ধেমালি নকৰ। কিয় মাতিছিলি ক? মানে কথাটো ক'বলৈ তোৰ হাতখনত ধৰোনে? ওৱাই, হাতত ধৰিলে সেইটো কথা ওলাবনে? অঁ মই ইয়ালৈ আহিলোঁ বুলি তাক এতিয়া হাতখনটো ধৰিবলৈ লাগে, তেনে কথা মোৰ লগত নহ'ব দেই। মুখখন মাইকী মানুহৰ নিচিনা কৰিছ কিয়? মই তোক ভাল পাওঁ জুপি, খুব ভাল পাওঁ। ভাল পালি বুলি এনেকৈ সাবধানে নধৰিবি দেই। ধৰিমেই, তই মোৰ মই তোৰ। ৰ, মই ইয়েছ কোৱাই নাই। তই ইয়েছ নকলো, মই আই লাভ ইউ। ভণ্টি খালা, য'তে ৰাতি ভয় ততে বাঘটো হয়। হয় ঘৰলৈ যাবলৈ কৈছে নহয়, ঘৰলৈ যা। ঐ ঐ তোর এই চরিত্র হ্যাঁ।
এই চৰিত্ৰ সেই কাৰণে সুবিধা পালে আমাৰ ঘৰলৈ যাওঁ ৰজন বুজিবলৈ চেষ্টা কৰিব লাগে ৰজন ৰজন মোৰ একো বেয়া উদ্দেশ্য নাই বেয়া উদ্দেশ্য নাই হা নাই গোটেইটো মহাপুৰুষ হেই ধোৱা তুলি সেই পাত হা ধোৱা তুলি সেই পাত ৰজন হেই একেবাৰে মহাপুৰুষ হা মহাপুৰুষ মই জুপিক ভাল পাওঁ আৰু তাইক মই বিয়া কৰাব খোজোঁ তই জুপিক ভাল পাৱ বিয়া কৰাব খোজ তই মোৰ ভণ্টিক সেই উদ্দেশ্যেৰে চাবলৈ সাহস পালি কেনেকৈ ৰজন তই তই ইমান সুবিধাবাদী হবলৈ সাহস পালি কেনেকৈ হা কেনেকৈ আৰু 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 ৰহ আৰু তই তই মোৰ বৰ্তাৰ ছোৱালী মানে মোৰ ভণ্টিক ভাল নাপাওঁ হা তই ভাল নাপাওঁ হা তই তই মোৰ ভণ্টিক কি আছে হা কি আছে মোৰ তই মোৰ ভণ্টিক ভাল পাওঁ তই মোৰ বৰ্তাৰ ছোৱালী ভাল নাপাওঁ ভাল নাপাওঁ ভাল নাপাওঁ হা মই ভাল নাপাওঁ ৰহ এনেকৈ বাগৰা বাগৰি কৰি থাকিলে কোনো সমস্যাৰ সমাধান নহয় সেই কথা মই জানো তেতিয়াহ'লে অলপ ৰহ ৰৈ ল চা ভাস্কৰ তই মই নেজানো বুলি নাভাবিবি তই যে মোৰ বৰদেউতাৰ ছোৱালী ৰাংধালিক ভাল পাৱ সেই কথা তলে তলে মই চব জানো ক মিছা বুলি ক আৰু তইতো ভালকৈ জানা বৰদেউতাই মোৰ কথাত কিমান গুৰুত্ব দিয়ে বুজিলি তো ঠিক আছে তই যদি মোক সহায় কৰ তেন্তে মই মোৰ ভণ্টিক তোলৈ বিয়া দিয়াৰ দায়িত্ব ল'ব পাৰোঁ কি ক'লি সঁচা সঁচা ই ৰংমনে মিঠা মিঠা কথাৰে ৰাংধালিক ফুচুলাই আছে জুপিক তোলৈ বিয়া দিয়াৰ দায়িত্ব মোৰ কিন্তু তাৰ বিনিময়ত তয়ো ৰাংধালিৰ সৈতে মোৰ বিয়াৰ ব্যৱস্থা কৰিব লাগিব ক পাৰিবি মুখখন মাইকী মানুহৰ নিচিনা কৰিছ কিয় ক'ত দেখিলি ক'ত দেখিলি নোৱাৰ যদি ঠিক আছে কিন্তু আজিৰ পৰা মোৰ ভণ্টিৰ আশে পাশেও যদি তোক দেখিলোঁ তেন্তে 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 ফাটি যাব মোৰ কলিজা ফাটি যাব মই তোৰ ব্যৱস্থা কৰি দিম তই মোৰ ব্যৱস্থা কৰি দিবি ন ঠিক আছে কথা তেন্তে ব্যৱস্থা কৰি আছো দেখা যাওক ক'ৰ পানী কলৈ যায়